হেল্ল' এণ্ড ৱেলকাম টু মাই অনলাইন ক্লাছ মাইছেল্ফ ডক্টৰ শিৱু দাস আই এম ৱৰ্কিং ইন এ বিহুপুৰীয়া কলেজ এজ এন এচিষ্টেণ্ট প্ৰফেচাৰ ডিপাৰ্টমেণ্ট অফ একাউণ্টেঞ্চি মই আজি ইনকাম টেক্সৰ প্ৰাথমিক ধাৰণাৰ ওপৰত ক্লাছ লওঁ এজ ইউ চি ইন দিছ লাইট দিছ ইজ মাই ফাৰ্ষ্ট ক্লাছ অন ইনকাম টেক্স কাৰণ এই ধৰণে ক্লাছৰ ছিৰিজ এটা কৰিম বুলি ভাবিছোঁ ইফ এনি কুৱেশ্যন অন দিছ ভিডিঅ' প্লিজ কণ্টেক্ট মি At this number, or mail me or WhatsApp me, I will try to clear your all doubts. A very important quote, as you see in this slide In this world, nothing is certain but death and taxes. This quote was given by Benjamin Franklin, he is an American. His autobiography. ইজ দ্য অট'বায়োগ্ৰাফী অৱ বেঞ্জামিন ফ্ৰেংক্লিন অসমীয়াত বেঞ্জামিন ফ্ৰেংক্লিনৰ অট'বায়োগ্ৰাফী আছে আৰু অনুবাদ কৰিছিল আমাৰ সকলো শ্ৰদ্ধাৰ হোমেন বৰগোহাঁই দেৱে অ'কে নাও এগেইন কাম টু দ্য ফেমাছ ক'ৰ্ট টু থিংচ আৰ চাৰ্টেইন ইন দিছ ৱৰ্ল্ড দিছ আৰ ডেথ এণ্ড টেক্স আদাৰ্ছ আৰ আনচাৰ্টেইন দিছ এটা পিকচাৰ অফ বেঞ্জামিন ফ্ৰেংকলিন নাই অৰ্থাৎ মৃত্যু আৰু কৰৰ বাহিৰে পৃথিৱীত একো নিশ্চিত নহয় যাৰ জন্ম হৈছে তাৰ মৃত্যু নিশ্চিত আৰু জন্মৰ পিছত টেক্স দিবই লাগিব সেয়া নিশ্চিত কৰ সংগ্ৰহ যিকোনো উপায় হ'ব পাৰে কৰ সংগ্ৰহ যিকোনো উপায় হ'ব পাৰে কিন্তু কৰ আমাৰ দিবই লাগিব ইন দিছ লাইড আই এম গোৱিং টু ডিচকাছ অন টেক্স ইয়াত আমি অসমীয়াত কৰ বুলি কওঁ কৰ শব্দটো শুনিলে তোমালোকৰ মনত কি ধাৰণা আহিছে চিন্তা কৰিবচোন অলপ টেক্সেছ আৰ কনচিডাৰ্ড কষ্ট অফ লিভিং ইন এ ছ'চাইটি টেক্সেছ আৰ কনচিডাৰ্ড কষ্ট অফ লিভিং ইন এ চ'চাইটি অৰ্থাৎ সমাজৰ চলাৰ কাৰণে যি খৰচ বহন কৰোঁ যেনে মিউনিচিপালিটি টেক্স ছাৰ্ভিচ টেক্স বিভিন্ন ধরনের টেক্স হো পারে এক্সেট্রা এক্সেট্রা সেকেন্ড লাইন ইজ অলসো ইম্পর্টেন্ট ট্যাক্সেস আর লেভিড ইম্পর্টেন্ট বিকজ ট্যাক্সেস আর লেভিড বাই দ্য স্টেট গভর্নমেন্ট অর সেন্ট্রাল গভর্নমেন্ট টু মিট দ্য কমন ওয়েলফেয়ার এক্সপেন্ডিচার অফ দ্য সোসাইটি তার কর সংগ্রহ টকা সমূহ রাজ্য সরকার বা কেন্দ্রীয় সরকারে জনকল্যাণের কারণে খরচ করে থাকে উদাহরণস্বরূপে রোড কনস্ট্রাকশন ব্রিজ কনস্ট্রাকশন ফ্ৰী এডুকেশ্যন ফ্ৰী হেল্থ যেনে আজিকালি কৰণাৰ কাৰণে যিবোৰ খৰচ কৰি আছে এইবোৰ চব খৰচ টেক্সৰ ওপৰত টেক্সৰ পৰাই দিয়া হয় ডিফেন্স এক্সেট্ৰা হোৱাট আৰ দ্য ডিফাৰেণ্ট টাইপছ অফ টেক্স গেছ কৰিব পাৰিবা বা পাৰিছানে য়েছ দে আৰ টু টাইপছ অফ টেক্সেছ নাম্বাৰ ওৱান ডাইৰেক্ট টেক্স and number 2 indirect tax example of direct tax is income tax example of indirect tax is goods and service tax in this class i will discuss only in the direct tax particularly income tax direct tax means লেভিড ডাইৰেক্টলি অন দ্য ইনকাম অৰ ৱেল্থ অফ এ পাৰ্চন এণ্ড বাৰ্ডেন অফ এ টেক্স কেন নট বি শ্বিফটেড অৰ্থাৎ এজন ব্যক্তি নিজৰ আয়ৰ বা সম্পত্তিৰ ওপৰত প্ৰত্যক্ষভাৱে যি ধন চৰকাৰক দিয়ে আৰু কৰৰ বোজা নিজে বহন কৰিব লাগে বা বোজা বেলেগলৈ স্থানান্তৰ কৰা সম্ভৱ নহয় তাক আমি প্ৰত্যক্ষ কৰ বুলি কওঁ বা কোৱা হয় এটা উদাহৰণ দি বুজোৱা আহোঁ ধৰা যাওক মই এক বছৰৰ আয় কৰিছোঁ পাঁচ লাখ টকা চৰকাৰক ক'লে চৰকাৰে ক'লে মোক টেন পাৰ্চেণ্ট টেক্স দিব লাগিব মই কিমান দিম পাঁচ লাখ টকাৰ ৰুপত দহ শতাংশ টেক্স দিলে অৰ্থাৎ মই পঞ্চাছ হাজাৰ টকা বছৰত দিব লাগিব মই পঞ্চাছ হাজাৰ টকা চৰকাৰক নিজে দিম মোৰ হৈ বেলেগে দিব নোৱাৰে আৰু মই মোৰ বন্ধুক ক'ব নোৱাৰিম যে তোমাৰ টেক্সৰ লগত মোৰ টেক্স যোগ কৰি দিয়া সেয়াও নহ'ব তাত মানে শ্বিফ্ট কৰিব নোৱাৰোঁ পথ দুই ধৰণৰ দে আৰ টু টাইপছ অফ ডাইৰেক্ট টেক্স নাম্বাৰ ওৱান ইনকাম টেক্স এণ্ড নাম্বাৰ টু টেক্স অন আনডিছক্ল'জড ফৰেন ইনকাম এণ্ড এচেটছ ইয়াক যি ডকুমেণ্ট কওঁ গোপন বৈদেশিক আয় আৰু সম্পত্তিৰ ওপৰ কৰ নাও আই এম গোৱিং টু ডিছকাছ ইনকাম টেক্স আনলি দ্য মেইন চৰ্চ অফ ৰেভিনিউ টু দ্য গভৰ্ণমেণ্ট ইজ লেভিড অফ টেক্সেছ তাৰমানে চৰকাৰ আৰু প্ৰধান উচ্চ হ'ল টেক্স কাৰণ চৰকাৰৰ হাতততো কোনো বেলেগ ধৰণৰ ইনকাম নাই যাৰ যি ইনকাম পায় টেক্সৰ পৰা পায় তাৰ বাহিৰে কোনো ইনকাম নাই কম্পোনেণ্ট অফ ইনকাম টেক্স অৰ্থাৎ উপাদানসমূহ ইয়াত পাঁচটা কম্পনেণ্ট আছে নাম্বাৰ ওৱান ইনকাম টেক্স নাম্বাৰ টু এনুৱেল ফাইনেন্স এক্ট নাম্বাৰ থ্ৰী ইনকাম টেক্স ৰুলছ ফ'ৰ চাৰ্কুলাৰ্ছ এণ্ড ন'টিফিকেশ্যনছ লাষ্ট ওৱান লিগেল ডিচিশ্যনছ অফ কোৰ্টছ ইনকাম টেক্স ইন ইণ্ডিয়া ইজ গভাৰ্ণ বাই দ্য ইনকাম টেক্স এক্ট নাইণ্টিন ছিক্সটি ওৱান নাইনটিন ছিক্সটি ওৱান এক্ট তেতিয়া হৈছিলে আজিলৈকে চলি আছে ইয়াত নাইণ্টিন ছিক্সটি ওৱান চনটো খুবেই গুৰুত্বপূৰ্ণ ইনকাম টেক্সৰ দৃষ্টিভংগীত ইনকাম টেক্স এক্ট কেম ইন টু ফ'ৰ্চ ফাৰ্ষ্ট এপ্ৰিল নাইণ্টিন ছিক্সটি টু হৈছিলে নাইণ্টিন ছিক্সটি ওৱান কোনটো ইয়াৰ এফেক্টটো হ'ল নাইণ্টিন ছিক্সটি টু ফাৰ্ষ্ট এপ্ৰিলৰ পৰা আৰু শ্লাইডত দেখা পাই গৈছে

এখন বিল ৰাষ্ট্ৰপতিৰ চহী হোৱাৰ পিছতহে এক্ট লৈ অৰ্থাৎ আইনলৈ ৰূপান্তৰিত হয় না কাম টু দ্য মেইন টপিক এভৰি ইয়াৰ দ্য ফাইনেন্স মিনিষ্টাৰ অফ ইণ্ডিয়া ইণ্ট্ৰডিউচেছ দ্য ফাইনেন্স বিল এণ্ড আফটাৰ পাছ দ্য পাষ্টড বাই দ্য পাৰ্লিয়ামেণ্ট এণ্ড এণ্ড চাইন বাই দ্য প্ৰেছিডেণ্ট অফ ইণ্ডিয়া দেন ইট বিকামছ ফাইনেন্স এক্ট বুজি পাইছা ফাইনেন্স বিল এখন ফাইনেন্স লৈ রূপান্তরিত হয় ইন দিছ ওয়ে এমেণ্ডমেণ্টছ আর মেড এভরি ইয়ার টু দ্য ইনকাম টেক্স এক্ট নাইনটিন ছিক্সটি ওৱান আইন থাকিলেই নহব অর্থাৎ আইন থাকিলেই নহব তাক প্ৰণালীবদ্ধভাৱে প্রয়োগ কৰাৰো প্রয়োগ আছে বা প্রয়োজন আছে সিমিলারলি সেন্ট্রেল বোর্ড অফ ডাইরেক্ট ট্যাক্সেস অর্থাৎ বা চমুকে কলে সি বিডিটি ইজ এম্পাওয়ার টু মেক রুলস ফর ক্যারিং আউট দ্য পারস অফ দ্য ইনকাম টেক্স একট প্রতি জেলার ইনকাম ট্যাক্সের অফিস আছে সার্কুলার এন্ড নোটিফিকেশন সার্কুলার্স আর ইস্যুড বাই দ্য সিবিডিটি ফর সার্টেন প্রবলেমস এন্ড ডাউটস অফ দ্য কোম্পানিজ অফ দ্য ইনকাম ট্যাক্স একট চিমিলাৰলি ন'টিফিকেশ্যনছ আৰ ইছ্যুড বাই দ্য চি বি ডি টি সাধাৰণভাৱে ক'ব গ'লে এজন ব্যক্তি আৰু ইনকাম টেক্স অফিচাৰৰ মাজত কোনো ধৰণৰ আয়কৰ লৈ বিবাদ হ'লে সেয়া আদালতৰ ওচৰত যায় আৰু আদালতৰ সিদ্ধান্ত শেষ সিদ্ধান্ত বুলি ধৰি লোৱা হয় আমি ইয়াতে আমাৰ আজিৰ টপিকটো ডিছকা শেষ কৰিলোঁ থেংক ইউ আৰু কিবা যদি বেছিকৈ জানিব হ'লে ডাইৰেক্ট টেক্সৰ কিতাপ আছে বা আই চি এ আই ৱেবচাইট তোমালোকে চাব পৰা তাত আমি লিংক দিয়া আছে ইয়াত থেংক ইউ ধন্যবাদ